হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2025 হোটেল প্ৰাইভেট জব ভেকেঞ্চি গ্ৰেড 4 জব। তো 4th গ্ৰেড পোষ্ট মুকলি কৰা হৈছে প্ৰাইভেট জব। যদি আপোনালোকে প্ৰাইভেট ছেক্টৰত জব বিচাৰি আছে, আজি এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ ইনফৰমেশ্যনসমূহে লৈ আহোঁ। যিসমূহ প্ৰাইভেট জব ওলায় সেই জবৰ ইনফৰমেশ্যনসমূহে শ্বেয়াৰ কৰোঁ। আপোনালোকে যদি পোষ্ট কেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। তো আজি বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে আগ্ৰহী হয়, আবেদন কৰি ল'ব পাৰিব। ইয়াতে আপোনালোকক যথেষ্ট পৰিমাণৰ ভাল চেলাৰী লগতে ইনচেন্টিভ দিয়া হ'ব আৰু 8 পাছৰ পৰা 12 পাছলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে চিটুৱেশ্যন ভেকেণ্ট। এই পোষ্টটো মুকলি কৰিছে এখন ৰেপুটেড চেইন হোটেল ইন গুৱাহাটী ফালৰ পৰা। এখন হোটেলত বহুকেইটা পোষ্ট মুকলি কৰা হৈছে ৰেপুটেড হোটেল গুৱাহাটীত। যদি আপোনালোকে গুৱাহাটীত হোটেলত জব কৰিব বিচাৰে, এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে হাউচকিপিং মেনেজাৰৰ বিভাগত। তাৰপিছতে আছে মাৰ্কেটিং মেনেজাৰ, একাউণ্টছ মেনেজাৰ, HR মেনেজাৰ, সাউথ ইণ্ডিয়ান কুক, কমিক 1, তন্দুৰ কমিক 2, ইণ্ডিয়ান কিচেন কমিক 3, চাইনিজ কমিক 2, ষ্টাফ কুক, বাৰটেণ্ডাৰ আৰু চিফ ইঞ্জিনিয়াৰ। তো এইসমূহ পোষ্ট মুকলি কৰা হৈছে এই হোটেলখনৰ ফালৰ পৰা। তো আপোনালোকে যোনটো পোষ্টৰ কাৰণে আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব। আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি দিব। আৰু যেতিয়া আপোনালোকে এই মেইলত বায়'ডাটাখন চেণ্ড কৰিব, তলতে ছাবজেক্ট লাইন বুলি এটা অপশ্যন পাব। ছাবজেক্ট লাইনত আপোনালোকে ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে সেই গোটেই পোষ্টটোৰ নেমটো লিখি দিব। কণ্টেক্ট নম্বৰ দিয়া হৈছে। পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ আৰু কিবা জানিব বিচাৰে বা এই জব কেইটাৰ কাৰণে শিক্ষাগত অৰ্হতা কি লাগিব, দৰমহা কিমান টকা দিয়া হ'ব, কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব, এই সকলোখিনি আপোনালোকে যদি জানিব বিচাৰে কণ্টেক্ট নম্বৰ দিয়া হৈছে 7099013796। এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 10 ডিচেম্বৰলৈকে। পোষ্টসমূহ যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেডিচিন কোম্পানী ফালৰ পৰা। মেডিচিন কোম্পানী হেভিং ইটছ অফিচ এট নালাপাৰা অপ'চাইড সৰুসজাই ষ্টেডিয়াম ৱেন টু গো ডাউন পেকেজিং ষ্টাফ। পোষ্টটো মুকলি কৰা হৈছে মেডিচিন কোম্পানী ফালৰ পৰা নালাপাৰাত অপ'চাইড সৰুসজাই ষ্টেডিয়ামৰ ওচৰত। তো ইয়াতে আপোনালোকৰ গোডাউন পেকেজিং ষ্টাফৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। চেলাৰীটো দিয়া হ'ব 9 পৰা 10,000 টকা প্ৰতিমাহে দৰমহা। ইয়াৰ লগতে ফ্ৰী একমেণ্ডেশ্যন প্ৰাইজ হ'ব। নো এপ্লিকেশ্যন ফিজ। এই পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে' কৰিব নালাগে, ইয়াতে মেনশ্যন কৰা হৈছে। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউমখন চেণ্ড কৰি দিব। লাষ্ট ডেট দিয়া হৈছে 10 ডিচেম্বৰলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। তো যিসকলে মেডিচিন কোম্পানী গোডাউন পেকেজিং ষ্টাফত বিভাগত জব কৰিব বিচাৰে, তো ইচ্ছুক প্ৰাৰ্থীসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকোয়াৰ্ড এ চেলছ এক্সিকিউটিভ ফ্ৰম FMCG অৰ হৰেছে ব্ৰেকগ্ৰাউণ্ড ফৰ এ ফুড মেনুফেকচাৰিং কোম্পানী ফৰ গুৱাহাটী। পোষ্টটো মুকলি কৰা হৈছে ফুড মেনুফেকচাৰিং কোম্পানী ফালৰ পৰা গুৱাহাটীত। ইয়াতে আপোনালোকৰ FMCG বেকগ্ৰাউণ্ডৰ কেণ্ডিডেট বিচৰা হৈছে।
সেলস এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে এক্সপিৰিয়েন্স বিচাৰিছে 3 পৰা 4 বছৰ তো যোনসকলৰ এক্সপিৰিয়েন্স আছে তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফে বুলি দিয়া হ'ব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো পাৰ্টিসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা ৰিজিউম সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 10 ডিসেম্বৰ লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওয়ান্টেড মাৰ্কেটিং এক্সিকিউটিভ for a private engineering institute এই পোষ্টটো মুকলি কৰা হৈছে প্ৰাইভেট ইঞ্জিনিয়াৰিং ইনষ্টিটিউটৰ ফালৰ পৰা মাৰ্কেটিং এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে এক্সপিৰিয়েন্স বিচাৰিছে মাৰ্কেটিং এণ্ড ভিজিটিং স্কুল কলেজ ইন আসাম এণ্ড এনি প্ৰিপেড তো ইয়াৰ ওপৰত যোনসকলৰ এক্সপিৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিপেড দিয়া হ'ব স্যালাৰি 15000 টকা প্লাস ইনসেন্টিভ প্লাস ট্ৰেভেল এলাউন্স আপোনালোকে পাই যাব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো পাৰ্টিসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বায়োডাটা সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 10 ডিসেম্বৰ লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফৰ ৰিটেইল ষ্ট'ৰ তো এই পোষ্টটো মুকলি কৰা হৈছে এখন ৰিটেইল ষ্ট'ৰৰ ফালৰ পৰা এটা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে ৰিটেইল ষ্ট'ৰত জব কৰিব বিচাৰে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ষ্ট'ৰ মেনেজাৰৰ বিভাগত এটা পোষ্ট এক্সপিৰিয়েন্স মিনিমাম 3 বছৰ ষ্ট'ৰ মেনেজাৰৰ ওপৰত এক্সপিৰিয়েন্স বিচাৰিছে ইয়াৰ লগতে ফ্লুয়েন্ট ইন হিন্দী এণ্ড ইংলিছ টেলি নলেজ তো আপোনালোকে হিন্দী আৰু ইংৰাজী দুটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব আৰু টেলি ওপৰত নলেজ থাকিব লাগিব তাৰ পিছৰ পোষ্টটো মুকলি কৰা হৈছে সেলস এছ'চিয়েটৰ বিভাগত এই বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে এক্সপিৰিয়েন্স মিনিমাম 2 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে তো যোনসকলৰ 2 বছৰ এক্সপিৰিয়েন্স আছে বা তাতকৈ অধিক এক্সপিৰিয়েন্স আছে তো তেওঁলোকে সেকেন্ড পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তাৰ পিছতে পোষ্ট মুকলি কৰা হৈছে ষ্ট'ৰ ৰানাৰ বিভাগত এটা পোষ্ট ইয়াতে আপোনালোকৰ মাছ হেভে টু হুইলাৰ দুচকীয়া বাহন বিচৰা হৈছে 3 নম্বৰ যোনটো পোষ্ট হয় ষ্ট'ৰ ৰানাৰ তো এই পোষ্টটোৰ কাৰণে শিক্ষাগতৰ হতা এক্সপিৰিয়েন্স একো বিচৰা নাই বাস বিচৰা হৈছে দুচকীয়া বাহন তো টু হুইলাৰ আপোনালোকৰ থাকিব লাগিব স্কুটি বা বাইক যোনসকলৰ আছে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তাৰ পিছৰ পোষ্টটো মুকলি কৰা হৈছে অফিচ মেনেজাৰৰ বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে মিনিমাম 3 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে লগতে কম্পিউটাৰ নলেজ ফিল্ড অৰ পাৰ্চেছৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েন্স থাকিব লাগিব কম্পিউটাৰ নলেজ থাকিব লাগিব প্লাস মিনিমাম 3 বছৰ এক্সপিৰিয়েন্স আৰু ফিল্ডত কাম কৰা পাৰ্চেছৰ কাম কৰা এক্সপিৰিয়েন্স বিচৰা হৈছে জব লোকেশনটো হৈছে খ্ৰীষ্টান বস্তি গুৱাহাটীত এই পোষ্ট কেটা মুকলি কৰা হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় গুৱাহাটী খ্ৰীষ্টান বস্তিত এই জব কেটা কৰিবৰ কাৰণে তো ইছুক পাৰ্টি সকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে তাৰ বাবে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 7099093777 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 ডিসেম্বৰ লৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এয়াৰটেল কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে আপোনালোকৰ ডেডিকেটেড ফিল্ড ইঞ্জিনিয়াৰ এণ্ড ওয়্যাৰমেন who is ready to grow with us তো পোষ্ট কেটা মুকলি কৰা হৈছে ফিল্ড ইঞ্জিনিয়াৰ আৰু ওয়্যাৰমেনৰ বিভাগত সব লোকেশনটো হৈছে গুৱাহাটী হুজাই আৰু আগৰতলা তো এই তিনটা লোকেশনত পোষ্ট কেটা মুকলি কৰা হৈছে যদি আপোনালোকে এই লোকেশনত এয়াৰটেল কোম্পানীৰ আন্ডাৰত জব কৰিব বিচাৰে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো প্ৰথমৰ যোনটো পোষ্ট হয় ফিল্ড ইঞ্জিনিয়াৰ পোষ্ট এই পোষ্টৰ কাৰণে মিনিমাম গ্ৰেজুৱেট বিচাৰিছে আৰু সেকেন্ড যোনটো ওয়্যাৰমেনৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে মিনিমাম 10 পাস বা 12 পাস হলে আবেদন কৰিব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে
দুচকীয়া বাহন with valid driving license থাকিব লাগিব ফ্ৰেছাৰ can also apply এই পোষ্ট কেইটাৰ কাৰণে যোনসকল ফ্ৰেছাৰ ক্যান্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব বুলি ইয়াতে কোৱা হৈছে যোনসকলৰ এক্সপেৰিয়েন্স নাই ফ্ৰেছাৰ ক্যান্ডিডেট তেওঁলোকেও আবেদন কৰিব পাৰিব ইয়াৰ লগতে ITI ডিপ্লোমা ইন ইলেক্ট্ৰনিক্স can also apply তো যোনসকলে ITI কৰিলে ডিপ্লোমা কৰিলে ইলেক্ট্ৰনিক্সত তো তেওঁলোকেও এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্ট কেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বায়োডাটা সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 9 ডিসেম্বৰ লৈকে আজি ৰাতি 12 বজাৰ আগলৈকে আপোনালোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি থাকিব পাৰিব যদি পোষ্ট কেইটা শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিয়াৰিং ৱেল্ডাৰ ফিটাৰ ইনষ্টলেচন ট্ৰেইন পোষ্টটো মুকলি কৰা হৈছে ৱেল্ডাৰ ফিটাৰৰ বিভাগত ইনষ্টলেচন টিমৰ আন্ডাৰত এই পোষ্টসমূহ মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ ডাইনাৰোফ ইজ লুকিং ফৰ ডেডিকেটেড এণ্ড স্কিল প্ৰফেচনেল টু জইন আৱাৰ ইনষ্টলেচন টিম তো ডাইনাৰোফৰ ফালৰ পৰা এই পোষ্ট কেইটা মুকলি কৰা হৈছে ৱেল্ডাৰ আৰু ফিটাৰৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে ITI ৱেল্ডাৰ ফিটাৰত ITI কৰা ক্যান্ডিডেট বিচাৰিছে লগতে যোনসকলে 10 পাস কৰিলে 12 পাস কৰিলে তো তেওঁলোকেও এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব জব লোকেশনটো হৈছে আমিনগাঁৱতে পোষ্টটো মুকলি কৰিছে স্যালাৰি আপোনালোকক 15000 টকা প্লাস PF ESIC বেনিফিট প্লাস একমেন্ডেশন প্ৰভাইডেড তো প্ৰতি মাহে 15000 টকা কৈ দৰমহা লগতে PF ESIC বেনিফিট পাই যাব আৰু ইয়াৰ লগতে একমেন্ডেশন প্ৰভাইড কৰা হ'ব থকা খোৱা আপোনালোকে পাই যাব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 10 ডিসেম্বৰ লৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভেকেন্সি ৰিকুৱেষ্ট ফৰ এ ৰেপুটেড টু হুইলাৰ ডিলাৰশ্বিপ এট বৰা সাৰ্ভিস গুৱাহাটী এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী বৰা সাৰ্ভিসৰ আন্ডাৰত এটা দুচকীয়া বাহনৰ ডিলাৰশ্বিপত পোষ্ট মুকলি কৰিছে ৰেপুটেড টু হুইলাৰ ডিলাৰশ্বিপ ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে টেলিকলাৰৰ বিভাগত তাৰ পিছতে আছে কাস্টমাৰ ৰিলেশনশিপ এক্সিকিউটিভ ইয়াৰ পিছতে আছে ডিলাৰ সেলস এক্সিকিউটিভ আৰু আছে PDI টেকনিচিয়ান তো টোটাল 4টা কৈ পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 1 পৰা 2 বছৰ বিচৰা হৈছে ফ্ৰেছাৰ can also apply তো ফ্ৰেছাৰ সকলে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াত কৈ দিক আৰু কিবা জানিব বিচাৰে 9287952075 আনটো হৈছে 9287952073 এই নম্বৰ দুটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় আবেদন কৰিব বিচাৰে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে WhatsApp নম্বৰ দিয়া হৈছে আপোনালোকে WhatsAppৰ যোগেৰেও এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব 9287952075 আৰু এটা নম্বৰ হৈছে গুটেখিনি সেম থাকিব লাষ্টত খালি 75 টো চেঞ্জ কৰি 70 লগাই দিব তো এই দুটা নম্বৰত আপোনালোকে WhatsAppত বায়োডাটাখন সেন্ড কৰিও পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 ডিসেম্বৰ লৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এই কেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅ' চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ